Good morning, everyone. Good morning. Welcome to Only Competition. So, 8 তাৰিখ আমাৰ গুছি গল, right? আজিৰ ডেটটো কি? আজিৰ ডেটটো আছে আপোনাৰ 10 তাৰিখ. So, most probably যিমান ষ্টুডেন্ট ইয়াতে আছে সবে RBI এসিস্টেন্টৰ যেটো ফৰ্ম ওলাইছিলে সেই ফৰ্মটো ফিল কৰি দিছে. I hope. আৰু যদি আপুনি ফৰ্মটো ফিল কৰিছে তেন্তে এই বস্তুটো আপুনি গম পায় যে পৰীক্ষাৰ কাৰণে বেছি দিন ৰৈ যোৱা নাই. সো সেই কাৰণে আমি RBI এসিস্টেন্টৰ প্ৰথমে PYQ হেক কৰিম, তাৰ পিছত এনে ধৰণৰ কোৱেশ্চন প্ৰেক্টিস কৰিম যেটো আপোনাৰ এক্সামত স্পেশালি ইংলিশ সেকশনত আহিব পাৰে. আৰু এটা কথা আপোনাক ইয়াতে জনাই দিও যেহেতু টুডে ইজ টিউজডে, এটা বস্তু আপুনি মুখস্থ ৰাখিব যে ফ্ৰাইডেত মই আপোনাক এটা ডাউট সেশনৰ ফৰ্ম হে কৰিব দিম, ফিল আপ কৰিব দিম, গুগল ফৰ্ম হয়, ঠিক আছে? সো যি সকলে হে ডাউট আছে আপোনাৰ ইংলিশত আছে বা বেলেগ কিবা সাবজেক্টত আপোনাৰ ডাউট আছে তেন্তে আপুনি এটা কাম কৰিব, হে গুগল ফৰ্মটো ফিল কৰিব। স্যাটাৰডেত 6টা বজাত, গধূলি 6টা বজাত এটা ডাউট সেশন হ'ব। হে ডাউট সেশনত আপোনাৰ যিমান কোৱেশ্চন পাৰো মই হিমান কোৱেশ্চন সলভ কৰিম, ঠিক আছে? আৰু হে ডাউট সেশনৰ ফৰ্মটো আপুনি গুগল ফৰ্মটো ক'ত পাব? হে গুগল ফৰ্মটো যদি আপোনাক লাগে তেন্তে অনলি কম্পিটিশনৰ টেলিগ্ৰাম চেনেলৰ লিংকটো দিয়া আছে ডেসক্ৰিপশন বক্সত। হে লিংকটো আপুনি ক্লিক কৰি ফলে জয়েন হৈ লওক। সেকেন্ডলি আমাৰ মহাৰথী ব্যাচৰ এটা হোৱাটসএপৰ কি কয় অনলি কম্পিটিশনৰ গ্ৰুপ আছে কিছুমান। সো হে গ্ৰুপত আপুনি এড হ'ব লাগিব, বিকজ হে গ্ৰুপ বিলাকতে মই ফৰ্ম বিলাক কি কৰি দিও, শেয়াৰ কৰি দিও। ফ্ৰাইডেত ৰাতিপুৱাই শেয়াৰ কৰি দিয়া হ'ব। সো আপোনালোকে স্যাটাৰডে 10 o'clock লৈকে নিজৰ ডাউটটো তাতে পোষ্ট কৰিব পাৰে। ইতিয়াতে মই এই বস্তুটো আপোনাক কেলে জনাই দিছো, বিকজ যেতিয়া আপুনি ডাউটটো দিব, যেনে আজি মই RBI ৰ কোৱেশ্চনছ কৰাই আছো, এয়াৰে ভিতৰত কিবা এটা কোৱেশ্চনত আপোনাৰ ডাউট ৰৈ গল, সো সেই ডাউটটো মই আনসাৰ দিম। হেনে ধৰণে মই যে SSCৰ যোৱাকালি আপোনাক ক্লাছটো কৰাইছিলো, তাতে ভোকাবুলাৰীৰ কিবা ডাউট ৰৈ গল, হেনে ধৰণে ইংলিশ উইথ স্ক্ৰাচ যে আমি কৰি আছো তাতে কিবা আপোনাৰ ডাউট ৰৈ গল। সো জিও আপোনাৰ এই উইকটোৰ ডাউট আছে ফ্ৰাইডে লৈকে আপুনি হেতু ফিল কৰি দিব। স্যাটাৰডে হে গোটেইখিনি ডাউট আমি ডিসকাস কৰিবলৈ গৈ আছো, ঠিক আছে? সো যি সকল ষ্টুডেন্টে জয়েন কৰিছে, হেল্ল, গুড মৰ্নিং, গুড মৰ্নিং এভৰিवन। সো যি সকল আপোনাৰ ডাউট আছে, হোৱাট এভাৰ দ্য ডাউট ইজ, আমি সেই ডাউটটো স্যাটাৰডে 6টা বজাত ডিসকাস কৰিম, ঠিক আছে? নাও উইদাউট এনি ফাৰ্দাৰ এডিউ লেটস স্টাৰ্ট উইথ দ্য সেশন। যি সকল ষ্টুডেন্টে জয়েন কৰিছে এবাৰ লাইক কৰি দিয়া, আৰু যদি RBI এসিস্টেন্ট বা যি কোনো পৰীক্ষাৰ কাৰণে আপুনি এপ্লাই কৰিছে কিন্তু বিচাৰি আছে মক টেষ্ট, ফ্ৰীতে যদি আপুনি মক টেষ্ট দিব বিচাৰি আছে তেন্তে অনলি কম্পিটিশনৰ এপটো ডাউনলোড কৰক। আৰু মই বহুত ষ্টুডেন্টৰ দেখি পাইছো যে আপোনালোকৰ এটা প্ৰবলেম থাকে, স্যাৰ এপটোৰ লগইন আমি পাহি গৈছো বা এপটোৰ পাসওয়াৰ্ড আমি পাহি গৈছো, স্যাৰ এপটো আমাৰ লগইন হোৱা নাই। এনে ধৰণৰ যদি আপোনাৰ প্ৰবলেম আছে যে এপটো ডাউনলোড কৰি ললো কিন্তু লগইন কৰিব পৰা নাই, তেন্তে এটা কাম কৰিব, এই যে অফিসৰ নাম্বাৰটো আছে, অফিসৰ নাম্বাৰত এটা মেসেজ এৰি দিলে হল, বা আপুনি কল কৰিলে তো বেষ্ট, কল কৰি ফেলে আপুনি তেতিয়া নিজৰ কি কয় প্ৰবলেমৰ আনসাৰটো পাই যাব, ঠিক আছে? কল কৰি দিব, মেসেজ কৰি দিব, আপোনাৰ সলিউশনটো তাতে দি দিয়া হ'ব, ঠিক আছে? উইথ দ্যাট লেটস স্টার্ট উইথ দ্য সেশন। আজি সেশন আপোনাৰ স্টার্ট হ'বলৈ গৈ আছে ওয়ার্ড রিপ্লেসমেন্ট। না এটা কোয়েশ্চন টু ওয়ার্ড রিপ্লেসমেন্টৰ, কিন্তু আপুনি রিপ্লেস কৰিব নালাগে, আপুনি এনে ধৰণৰ শব্দ চাব লাগিব যে শব্দটো সেন্টেন্সত ফিট বহিছে নে বহা নাই, মানে কনটেক্সট লজিকটো আপুনি চেক কৰিব লাগিব যে লজিক্যালি এই শব্দটো ইয়াতে আহিব লাগে নে নালাগে। প্ৰথম কোয়েশ্চনটো দেখি পালে আপুনি গম পাব কেনে ধৰণৰ কোয়েশ্চন আপোনাৰ RBI এসিস্টেন্টত আহিব পাৰে। আজিৰ যেটো কোয়েশ্চন পেপাৰ আমি ডিসকাস কৰিবলৈ গৈ আছো, দিস কোয়েশ্চন পেপাৰ ইজ ফ্ৰম 2022 নহলে 2022 ইভিনিং শিফটৰ সাগে। Let's start with the first question. Now প্ৰথম কোৱেশ্চনত আপোনাক গোটে সেন্টেন্স দিয়া হৈছে আৰু তাৰে ভিতৰত কিছুমান শব্দ আছে যেটো মাৰ্ক কৰা হৈছে, আপুনি চাব লাগিব লজিক্যালি কোনটো শব্দ ফিট নবহে, ঠিক আছে? Happy the girl was, for her mother was dead, her father had married another woman, a widow with 2 daughters, and her stepmother didn't like her one little bit. ছোৱালীজনীৰ যেটো সেকেন্ড মাক মানে যেটো stepmother, তেখেতে কিন্তু ছোৱালীজনীক একদমে ভাল নাপায়। না মোক এটা কথা আপুনি বুজাই দিয়ক, স্টেটমেন্ট স্টার্ট হৈছে হ্যাপি, আপোনাৰ ওপৰত যদি কোনোবা অত্যাচাৰ কৰি থাকে আপুনি হ্যাপি হ'ব পায় জানো? হ্যাপি তো হ'ব নোৱাৰে। সো এই কোৱেশ্চনটোৰ আনসাৰ আপুনি ডাইৰেক্টলি দিব পাৰে। আপুনি এতে কোনটো শব্দ চেঞ্জ হ'ব লাগে হেতু বিচাৰা নাই, কোনটো শব্দ ৰং হেতু বস্তু বিচাৰিছে, আৰু আমি একদম সেন্টেন্সটো পঢ়িয়ে দেখি পাইছো যে এতে হ্যাপি নহয়, মোস্ট প্ৰবাবলি আনহ্যাপি হ'ব লাগিছিল। সো কারেক্ট আনসার কি হ'ব? ইয়েস, আপোনালোকে কি দিছে? অপশন। ইয়েস, অপশন এ ইজ দ্য কারেক্ট আনসার। অপশন এ কি হ'ব? হ্যাপি কন্টেক্সচুয়ালি এতে ৰং, এতে আনহ্যাপি হ'ব লাগিছিল, বিকজ তেখেতৰ যেটো বায়োলজিক্যাল মাদাৰ আছিল
সেই ছোৱালীজনীৰ বায়'লজিকেল মাদাৰ ঢুকাই গ'ল তাৰপিছত দেউতাই আৰু এগৰাকীক বিয়া কৰালে আৰু সেই গৰাকীৰ দুটা অলৰেডি ডটাৰ আছে আৰু ষ্টেপ মাদাৰ জনীয়ে এই ছোৱালীজনীক একদমে ভাল নাপায় সো দেয়াৰফৰ আমি কি দেখি পাওঁ এই গোটেই সিচুৱেশনটো হ্যাপি সিচুৱেশন নহয় স্যাড সিচুৱেশন হয় সো দেয়াৰফৰ হ্যাপি এটা ইউজ কৰিব নোৱাৰো মুভিং অন টু দা নেক্সট কোৱেশ্চন one day while the bodhisattva was walking through the forest with his disciplined Ajita he saw a hungry tigress about to eat her own cubs now a sentence to apunar mote kontu bostu ba kontu shobdo correctly put kora howa na logically put kora howa na okoman homoy diso apuni answer diok ki hobo lage answer walking hobo lage discipline hobo lage hungry hobo lage ne cubs hobo lage না ইয়াৰে ভিতৰত যদি আমি এটা শব্দ চাবলৈ যাওঁ আপোনালোকে কি লিখি আছে অপচন বি না এটা শব্দ ইউজ কৰা হৈছে ডিসিপ্লিন ডিসিপ্লিনৰ দুটা মিনিং থাকে এটা ডিসিপ্লিন তো হৈ গল যে আপোনাৰ ইনষ্টিটিউশন লেটস সে আপুনি জানে অনলি কম্পিটিশনত পঢ়িবলৈ আহিছে বা আপুনি নিজৰ কলেজত পঢ়িবলৈ গৈছে তাতে কিছুমান সেট অফ ৰুলস থাকে হে ৰুলসটো আপুনি যদি ফলো নকৰে তেন্তে আপোনাক পানিশমেন্ট দিয়া হ'ব হয় নে নহয় সো আপুনি ডিসিপ্লিনত থাকিব লাগিব যে সাফা কাপোৰ পিন্ধি যাব লাগে যেটো কিতাপ কাগজ লাগে যেটো নোটবুক লাগে হেটো কলেজলৈ লৈ যাব লাগিব এসাইনমেন্ট টাইমত দিব লাগিব সো হেটো কি হৈছে হেটো আপোনাৰ ডিসিপ্লিন হৈছে আৰু এটা ডিসিপ্লিনৰ মিনিং হয় যেটো subject বা যেটো গ্ৰাউন্ডত আপুনি পঢ়ি আছে ফৰ এক্সাম্পল আপুনি সায়েন্সত পঢ়ি আছে বা আপুনি কমাৰ্স লৈছে বা আপুনি যেটো ষ্ট্ৰীম লৈছে হেটো আমি ডিসিপ্লিন বুলি ক কিন্তু এতে আমি আজিটা এটা ষ্টুডেন্টৰ কথা পাতি আছো ষ্টুডেন্টৰ কাৰণে ডিসিপ্লিন শব্দটো ইউজ কৰা নহয় ষ্টুডেন্টৰ কাৰণে কি ইউজ কৰা হ'ব yes ষ্টুডেন্টৰ কাৰণে ইউজ কৰা হয় ডিসাইপল সো the correct answer is option b এটা ডিসিপ্লিন শব্দটো আমি ইউজ কৰিব নোৱাৰো ইয়াতে কি ইউজ কৰিব লাগিব আমি ইউজ কৰিব লাগিব ডিসাইপল মানে কি হয় ডিসাইপল মানে আপোনাৰ ফলোৱাৰ হয় নহলে ষ্টুডেন্ট হয় সো এনে ধৰণৰ কোৱেশ্চন জেনাৰেলি আমি এডিআৰই দেখি না পাও কিন্তু সেন্ট্ৰাল এক্সামক লাগি যদি আপুনি প্ৰিপেয়াৰ কৰি আছে আপুনি অলপমান লজিক্যালি ফ্ললেস হ'ব লাগিব লজিক্যালি আপুনি স্টেটমেন্টটো ভাবিব লাগিব আৰু ইমান হাৰ্ড কোৱেশ্চন নহয় সবে কাৰেক্ট আনসাৰ দিছা ইয়াতে যিমান ষ্টুডেন্ট আছে সবে একলিষ্ট কাৰেক্ট আনসাৰ দিছে সো আপোনাৰ মাইন্ডত আনসাৰটো আছে সো देयरफॉर কি কয় লজিক তো বুজিলে আপোনাৰ কোৱেশ্চনটো বহুত বেছি ইজি হৈ যাব মুভিং অন টু দা নেক্সট কোৱেশ্চন চুজ দা কনটেক্সচুয়ালি ইনকাৰেক্ট ৱৰ্ড The merchant had good breakfast and after tidying himself up went downstairs to thank his cruel host. Ita hostor meaning ki hoy? Host mane hoy apunak jone nijor ghorot rakhise ba apunak jone khana dise, pani dise, tekhetok host koa hoy. যদি আপোনাৰ সন্মান কৰিছে কোনোবাই আপোনাৰ সৎকাৰ কৰিছে কোনোবাই হে মানুহজন ক্ৰুৱেল হ'ব পাৰে জানো টেল মি এতে আপোনাক সুধিছে যে মার্চেন্ট কনটেক্সচুয়ালি রং ইউজ করা হইছে নে টাইডিং কনটেক্সচুয়ালি রং করা হইছে নে ডাউনস্টেয়ার্স নে ক্ৰুৱেলৰ মানে কি হয় ক্ৰুৱেলৰ মানে জনে আপোনাক ভাল নাপায় আপোনাৰ লগত ভাল ব্যৱহাৰ নকৰে তাক আমি ক্ৰুৱেল বুলি কম খানা যেটা আপুনি খুজিছে তেন্তে আপোনাক খানা দিয়া নাই বা আপোনাৰ দুই দিন পুৰানা খানা দি দিলে হেনে ধৰণৰ মানুহক আমি ক্ৰুৱেল বুলি কম হয় নে নহয় সো এতে যেটো শব্দ কনটেক্সচুয়ালি কারেক্ট নহয় বা লজিক্যালি কারেক্ট নহয় সেই শব্দটো হৈছে অপশন ডি ক্ৰুৱেল will be the correct answer কি হ'ব অপশন ডি ক্ৰুৱেল কারেক্ট আনসার হ'ব বহুত সিম্পল কোৱেশ্চন ইমান সিম্পল কোৱেশ্চন আপুনি এতে 2 সেকেন্ড ভাবিব না লাগে কেলে 2 সেকেন্ড ভাবিব না লাগে বিকজ এতে আপোনাক সুধানে কারেক্ট শব্দ কি হ'ব লাগে আপোনাক অকল কি মাৰ্ক কৰিবলৈ দিছে আপোনাক অকল মাৰ্ক কৰিবলৈ দিছে যে ৰং স্টেটমেন্ট বা ৰং স্টেটমেন্ট নহয় সৰি ৰং শব্দটো কি কনটেক্সচুয়ালি লজিক্যালি এতে কোনটো শব্দ আহিব নালাগে আৰু লেখা আছে সেই শব্দটো আপুনি মাৰ্ক কৰিলে হয় আৰু এবাৰ যদি আপুনি স্টেটমেন্টটো পঢ়ি লয় আৰু যদি সেন্টেন্সটো আপুনি বুজি পাইছে তেন্তে আপুনি ডাইৰেক্টলি মাৰ্ক কৰি দিব পাৰে হা এতে ইম্পৰ্টেন্ট কি হৈ যায় এতে ইম্পৰ্টেন্ট ভোকাবুলাৰি কিন্তু ইমান হাৰ্ড শব্দ আপোনাক খুদা নাই ইজি শব্দ সুধিছে এনে ধৰণৰ শব্দ আপুনি অলৰেডি মিনিংটো জানে Kids made a beautiful agreement by putting colored rocks on the sides of the table. Now, ere bhitorot beautiful wrong, ne agreement wrong, ne rocks wrong, ne sides wrong, ne none of this. Apunar mote jodi statement to ekdam correct, tente apuni none of these mark koribo pare. Ki hobo lage eta correct answer? What should be the correct answer?
Beautiful is a adjective. So beautiful wrong hole hoy যদি এই adjective to noun or logot loga nai. Kintu ami jodi dekhi pao ete ki lekha ase beautiful agreement noun or logote logoa ase agreement or kotha pati ase. Right? Kintu ete je agreement likhise agreement শব্দ to ete match nokore. Because পোৱালি বিলাকে কাৰোবাৰ লগত কি কয় মতামত লোৱা নাই বা কিবা এটা সাইন এগ্ৰিমেন্ট মানে কি হয় এগ্ৰিমেন্ট যেনে আপুনি নতুন এটা চহৰত গলে আৰু ৰুম এটা বিচাৰি গৈছে বা হোস্টেল এটা বিচাৰি গৈছে তাতে যেটা আপুনি এগ্ৰিমেন্ট কৰিব কাৰ লগত নিজৰ মকান মালিকৰ লগত এটা এগ্ৰিমেন্ট কৰিব যে মই ইমান মাহ থাকিম এটো ঘৰত আৰু মই ইমান আপোনাক কি দিম ৰেন্ট টু দিম ৰাইট ইলেক্ট্ৰিচিটি বিল টু দিম গ্যাসৰ বিল টু দিম বা কোম্পানী এটা আপুনি জয়েন কৰিবলৈ গৈছে কোম্পানী জয়েন কৰাৰ আগত আপোনাক এটা এগ্ৰিমেন্ট দিয়া হয় যে আমাৰ কোম্পানীত তুমি কাম কৰিবা বেলেগ কোম্পানীত কাম কৰিব নোৱাৰা সো হেতু কি হৈছে হেতু হৈছে আপোনাৰ মতামত এগ্ৰিমেন্ট মানে হৈছে যে আপুনি মানি লৈছে কোম্পানীয়ে যিখিনি ল দিছে বা আপোনাৰ হোমৱৰ্কৰ পাৰে যিখিনি ল আছে কোম্পানী হিখিনি মানিছে আৰু আপুনি কোম্পানী লখিনি মানিছে হেতুক এগ্ৰিমেন্ট বুলি কোৱা হয় এতে হে এগ্ৰিমেন্টৰ কথা পাতা হোৱা নাই এতে কি পাতা হৈছে যে পাথৰ বেলাক মানে ডিফাৰেন্ট কি কয় পোৱালি বিলাকে ঘৰৰ বাহিৰৰ পৰা পাথৰ উঠাই আনিছে আৰু বেলেগ বেলেগ কালাৰ কৰি ফেলে ধুনিয়াকে আপোনাৰ সজাই থৈছে ইটা সজাই থোৱাক আমি এগ্ৰিমেন্ট বুলি নকওঁ কি বুলি কওঁ এৰেঞ্জমেন্ট বুলি কওঁ সো এতে এগ্ৰিমেন্ট শব্দটো ৰং লেখা আছে আপোনালোকেও এগ্ৰিমেন্ট বুলি লিখিছে yes এগ্ৰিমেন্ট এতে হ'ব না লাগে এতে কি হ'ব লাগে এতে এৰেঞ্জমেন্ট হ'ব লাগে সো the correct answer is option B okay next question hodise employees of the state run BPCL who participated in a nationwide strike on 8th January have rejoiced that company cut 4 days salary now sentence to bujilo ki lekha ase recently apune mur banker kisuman friend ase na hihote strike koisile now context to bujok apuni BPCL ot kaam koribole goise ita BPCL ot hihote strike 8 January strike koise sob মানে BPCL ৰ জিমান কোম্পানী ইন্ডিয়াত আছে সব তাৰে জিমান এমপ্লয় আছে সবে একেলগে 8 জানুৱাৰীত কাম কৰিবলৈ আহা নাই না কাম কৰিবলৈ অহা নাই আৰু হে কাৰণে কোম্পানীয়ে কি কৰি দিলে কোম্পানীয়ে 4 দিনৰ স্যালাৰি হিয়তৰ কাটি দিলে আপুনি যদি কাৰোবাৰ কাৰণে কাম কৰিবলৈ যায় আৰু আপোনাৰ স্যালাৰি যদি 4 দিনৰ কাৰণে কাটি দিয়া হয় আপুনি হ্যাপিনেস ফিল কৰিব নে স্যাডনেস ফিল কৰিব না এতে এটা শব্দ ইউজ কৰা হৈছে yes correct ma ahi aso apunar option to ahi aso ete eta shobd use kora hoise rejoiced shobd to kihor logot related rejoice shobd to positive hoy aru rejoice shobd to e ki bujay je apuni happy hoise bhitoror pare happiness eta feel korise na e apuni happiness feel koribo neki jodi apuni gotai mah to kaam korise aru last jeta apunak salary dia hoy tate koa hoy nohoy tumi strike korisela he karone 4 dinor salary tumar kata hoise so tumar bhitoror pare ki happiness olai ahibo neki nohoy no so therefore ete rejoiced shobd to that means option D rejoiced শব্দ to correctly use kora hua nai ete should be protested ba complained hobo lagisile yes protested hobo pare ba complained hobo pare kintu rejoiced hobo noare right rejoiced eta positive শব্দ rejoice ma question rejoice mane ki celebrated happily খুব ধুনিয়াকে সেলিব্রেট মোৰ 4 দিনৰ স্যালাৰি কাটা গল সো হেতু আপুনি হেনে ধৰণৰ আই হোপ হেনে ধৰণৰ এক্টিং নকৰে আপোনালোকে সো देयरफॉर ৰিজয়স শব্দটো এতে ইউজ কৰিব নালাগে ইজি কোৱেশ্চন আহিছে একো এনে হাৰ্ড কোৱেশ্চন অহা নাই বা এনে ধৰণৰ শব্দ অহা নাই যেটো আমি বুজিয়ে নাপাও 8-year-old Gabi man sets a bead storage container on the dining room table and shuts the lid open ইয়াৰে ভিতৰত কোনটো শব্দ ৰং না এতে অকমান আপুনি বুজিব লাগিব যে হৈছে কি সো 8 বছৰীয়া গাবি মানে পোৱালি আকৌ 8 বছৰীয়া গাবি মানে এটা বিট ষ্টৰেজ কন্টেইনাৰ ৰাখিছে অন দা ডাইনিং ৰুম টেবল যেটো ডাইনিং ৰুম টেবল আৰু কি কৰিলে তাৰ লিডটো খুলি থল না ইয়াৰে ভিতৰত কোনটো শব্দ আপোনাৰ মতে কাৰেক্টলি ইউজ কৰা হোৱা নাই কোনটো শব্দ কাৰেক্টলি ইউজ কৰা হোৱা নাই এবাৰ আনসাৰটো দিয়কচোন and the correct answer will be ki hobo lage bead container table shuts none of these etut ami last ot ahi thik ase because mur mote ete
গোটেইকেইটা word correctly use কৰা হৈছে 8-year-old Gabi man sets a bead storage container on the dining table and shuts the lid open ha singular hai yes মোৰ মতে এতে none of these correct answer হ'ব লাগে none of these correct answer হ'ব লাগে okay now let's move on to the next question jitu next question নহয় generally ইটালৈকে আমি RBI assistant জিমান question কৈছো তাৰে ভিতৰত আপুনি দেখি পাব যে ক্লজ টেষ্ট ইটালৈকে মই কোৱা নাছিলো কিন্তু ক্লজ টেষ্ট আহে পৰীক্ষাত আৰু যদি আমি চাবলৈ যাওঁ এতে লেখা আছে এটা ক্লজ টেষ্ট দিয়া আছে নাও अगेन মই আপোনাক এই সেশনৰ পিছত নহয় PDF টো দি দিম হে কাৰণে যে আপোনাক বাৰ বাৰ মই কৈ আছো আপুনি অনলি কম্পিটিশনৰ টেলিগ্ৰাম চেনেলটো জয়েন কৰক আপুনি WhatsApp গ্ৰুপটো জয়েন কৰক বিকজ এইবিলাক গ্ৰুপত আৰু টেলিগ্ৰাম চেনেলতে মই আপোনাক এটো PDF দিম ইটা এই বস্তুটো পঢ়িবলৈ আপোনাৰ কাৰণে টান হ'ব মই গমে পাইছো বিকজ দেখি নাপায় বহুত ডাঙৰ আপোনাৰ ক্লজ টেষ্ট দিয়া আছে তাৰে ভিতৰত ব্ল্যাঙ্ক কিন্তু 4টা বা 5টাই আছে সো देयरफॉर আপুনি PDF টো পঢ়িব আৰু এনে আমি সলভ কৰি যাও we will solve ঠিক আছে আমি সলভ কৰিম আপুনি কিন্তু জয়েন কৰিব আমাৰ WhatsApp গ্ৰুপ কেনে ধৰণে জয়েন কৰিব পাৰে এই যে ভিডিওটো গৈ আছে এই লাইভ ষ্ট্ৰীমটো যে গৈ আছে তাৰে তলত ডেসক্ৰিপচন বক্স আছে ন যত লেখা আছে আজি কি RBI assistant তাতে ক্লিক কৰক সো গোটাই ডেসক্ৰিপচনটো ওলাইব যে ভিডিওটো কিহৰ ওপৰত আৰু তাতে ন একদম এন্ডৰ টেলিগ্ৰাম গ্ৰুপৰ এটা লিংক দিয়া আছে WhatsApp গ্ৰুপৰ এটা লিংক দিয়া আছে আপুনি সেই লিংকটোত ক্লিক কৰি নিজক ইতিয়াতে এড কৰি লওক বিকজ মোস্ট প্ৰবাবলি আপোনাৰ আজি গধূলি লৈকে মই PDF টো দিয়ে দিম ঠিক আছে ওকে Once there was a good little girl who lived with her parents in small bamboo house. One day she was dash. Is a number bilak diya ase na number bilak fill in the blank de. Once she was dash over a basket of paddy drying in the sun in front of her house and when a large golden crow flew up and ate every grain. Oh dear, cried the little girl said. My parents and I will go hungry now with no rice to eat. The golden crow felt sorry and gave her directions to come to his nest to get payment for the paddy. The next day, the little girl walked into the forest as instructed and saw a very tall tree with crow's nest high in the branches. The crow was waiting for her and said he would let down a ladder for her. Ladder mane gom pai na siri. Okay. Do you want a ladder of gold or silver or wood? He asked. A wooden one, thank you. The little girl said, for she has never seen ladders of gold or silver before. But the crow let down a ladder of gold. When she dashed the nest, the crow offered her a drink of sweet juice. Would you like it from a gold cup or a silver cup or a clay cup? He asked. A clay cup, thank you. The little girl said, for she has never seen cups of gold or silver. But the crow gave her drink in a cup of gold. The crow then dashed her plate of rice cakes. Would you like it on a gold plate, a silver plate or a clay plate? He asked. A clay plate, thank you, the little girl said, for she has never seen plates of gold or silver. But the crow gave her cakes on a plate of gold. Finally, the crow showed her 3 bags, big, medium and small. The crow dashed that she take the big bag and she came home with it. When she and her parents opened it, it was full of rubies and they became very rich. This is your payment, he said. Please choose a bag. Meanwhile, their next door neighbors, please choose a bag. Meanwhile, the next door neighbors heard the story and their daughter was made to sit in front of the house to watch over a handful of dash paddy. The golden crown ate up the paddy and the girl demanded payment. So etu hoise apunar clause test mane dhuniya eta story murto ekdam story dhuniya mon lagi goise but ami eta find koriba lagibo question or answer. So ki lekha ase prothom blankot ki hobo lage running, falling, waiting, watching, jogging. Prothom blankot ki asile prothom blankot apunak huda asile once there was a good little girl who lived with her parents in a small bamboo house. One day she was dashed over a basket of paddy drying in the sun. So basket of paddy ki kori asile tekhete running, falling, waiting, watching, jogging. So basket of paddy tekhete sai asile because roadot ami
আমি কি কয় ঘৰত যেটা ধান হে কৰো ধান ৰ'দত মেলি দিও নহয় ধান যেটা ৰ'দত মেলি দিও চৰাই আইফলে খাই নাযায় হে কাৰণে এজন মানুহ বহি থাকে যে ধানটো ৰ'দত মেলি দিছো সো আমি চাব লাগিব সো এই ছোৱালীজনীও হেতে কাম কৰি আছিল সো আমি কি কৰি আছো we are watching the correct answer is option D it should be watching এতে কি লেখা আছে yes option D watching লেখা আছে তাৰ পিছত লেখা আছে 97 ত কি হ'ব লাগে আনসার okay one day she was watching over a basket of paddy drying in the sun 97 ate ase yar pre poru ami do you want a ladder of gold or silver or wood he asked a wooden one thank you the little girl said for she had never seen a ladder of gold or silver before but the crow let down a ladder of gold when she dashed the nest ki korile teketa when she dashed the nest when she below the nest dried the nest reached the nest dived the nest cried the nest ki hobo option C is the correct answer it should be reached the nest jeta he siri tut uthi pele nest loe goi paise tente ki pale goi paise na so eto reached hobo lage answer yes next question apunak hudise 98 talked hobo lage offered hobo lage declared hobo lage damaged hobo lage ne called hobo lage ebar check kori lo 98 ত questionত hudise ki amak but the crow gave her drink in a cup of gold the crow then dashed her plate of rice cakes dash her plate of rice cakes talked her plate of rice cakes offered her plate of rice cake declared damaged called declared hobo noare damaged hobo noare called hobo noare ki offer golden crow offer korise tekhetok ki rice cake or plate to so the correct answer ki hobo option Option B is the correct answer. So, hene dhorne apuna jitu next 99 aru 100th question ase noy, ei duta question apuni dhuniake nije pohibo. Thike ase, you read yourself, moi jeta apunak PDF to didim, apuni dhuniake nije pohibo aru answer to dibo, are ki hobo lage answer. Now, let's go to the next part. Next part hoise apuna sentence improvement. So, ite apuni sentence to pohi sabo lagibo, grammatically correct hoy, nohoy jodi kene dhorne ami grammatically correct koribo paro. Let's start with the first question. Ete ki lekha ase military helicopters are old but have not outlived their lives. Now outlived their lives is it grammatically correct? Apunar mote grammatically correct hoy ne nohoy? Aru jodi nohoy tente ei je sarita option dia ase ei sarita option er bhitorot kontu answer hobo lage outliving their lives continuous tense outlived their lives hobo lage mane pronoun to ami change koribo lagibo outlived its life hobo lage outliving its life hobo lage ba apunar mote jodi eko correction na lage tente option E buli kobo pare na ami kihor kotha pati aso ami military helicopters or kotha pati aso option B aru jitu question dia ase same so option B to moi ate kati disu option B dorkar nai military helicopters are old but have not outlived their lives so itia loike hihote mane puroni hoy bahut agor time or pare use kora hoy ase kintu itia loike hihote puroni hoi joa nai right so therefore this statement is jihokol student option E koisa yes the correct answer is option E a statement echo correction or dorkar nai it is grammatically correct jeheto military helicopters lekha ase so therefore ami there use koribo lagibo plural use koribo lagibo correct answer option E hobo moving on to the next question a discussion on make in India is not complete without taking stock of the workforce on the ground মানে মেক ইন ইণ্ডিয়াৰ কথাটো আমি পাতি থাকো কিন্তু মেক ইন ইণ্ডিয়াৰ এই ডিসকাশনটো পুৰা নহয় যেটা লৈকে আমি মাটিত কোনে কাম কৰে গ্ৰাউণ্ডত কোনে কাম কৰি আছে হিহতৰ কথাটো নাপাতো right so now ete apuni sentence or meaning to বিচাৰি যাব নালাগে ete apuni চাব লাগিব it is a not complete without লেখা আছে is it grammatically correct বা যদি আপোনাৰ মতে grammatically correct নহয় তেন্তে আপুনি কি ইউজ কৰিব লাগে incomplete unless not completed until not completed from not complete if not no correction required কি হ'ব লাগে answer and the correct answer will be again no correction required original sentence or grammatically echo bhul na theek hai eko bhul na
আৰু যদি আপোনাক লাগিছে যে ভুল হয় বা আপোনাৰ মতে এই অপশনটো আমি বেছি ভালকে ইউজ কৰিব পাৰো তেন্তে আপুনি কি কৰিব লাগিব এই ভিডিওটোৰ কমেন্ট বক্সত এবাৰ কমেন্ট এৰি দিব যে পুনিত স্যাৰ মোৰ মতে এৰে আনসাৰ এটো হ'ব লাগে ঠিক আছে আৰু কিয় হ'ব লাগে এটো ৰিজনো দি দিব okay moving on to the next question if some of the state has best practice it is good to learn from them ইয়াৰে ভিতৰত state has best practice এই গোটে পাৰ্টটো এই গোটে ক্লজটোত কিবা এটা ৰং আছে নি যদি আছে তেন্তে কি কাৰেক্ট হ'ব লাগে states has best practice state has best practice states have best practices state have best practice কি হ'ব লাগে কাৰেক্ট আনসাৰ না এটাটো এটা আমি ৰং দেখিয়ে পাও যেহেতু সাম শব্দটো লেখা আছে সাম শব্দটো লেখা আছে তেন্তে আমি স্টেট শব্দটো ইউজ কৰিব নোৱাৰো প্লুৰালে ইউজ কৰিব লাগিব because singular logot apuni some use koribo nware some hoi gol few hoi gol ebilak apuni singular logot use koribo nware right so apuni ki hol logot plural logote use koribo lagibo so states to apunar hol kintu states apunar ete tinita option ase option A to ase option C to ase aru option D to ase ঠিক আছে আপোনালোকে কৈছে স্যার অপশন A সাগে নহয় because states লেখা আছে তেন্তে has তো হ'ব নোৱাৰে মানি লৈছো states আছে হে কাৰণে আমি has ইউজ কৰিব নোৱাৰো তেন্তে আপোনাৰ তাত ৰৈ গল অপশন C আৰু অপশন D কি হ'ব লাগে আনসাৰ C নে D আজি জলদি জলদি হে কাৰণে কৈ আছো so that আমি maximum question solve কৰিব পাৰো কি হ'ব কারেক্ট আনসার কারেক্ট আনসার হ'ব অপশন সি এটা তো মই আপোনাক বুজাই দিছো স্টেট হ্যাজ আমি লিখিব নোৱাৰো আমি কি লিখিব লাগিব প্লুরাল লিখিব লাগিব আৰু প্লুরাল লগত আপুনি কি ইউজ কৰিব লাগিব স্টেটস হ্যাভ ইউজ কৰিব লাগিব আৰু অকল এটা প্র্যাকটিস আপুনি এটা স্টেটৰ পৰা শিকিবলৈ না যায় যদি বেলেগ বেলেগ কিবা প্র্যাকটিস আছে বেলেগ বেলেগ প্র্যাকটিস বেলেগ বেলেগ কালচার আমি শিকিবলৈ যাও রাইট সো প্র্যাকটিস নহয় এটা প্র্যাকটিসেস হ'ব লাগে সো কারেক্ট আনসার ইজ অপশন C. ঠিক আছে moving on to the next question Vishwanathan Anand and Sachin Tendulkar are icons who have helped us navigate from a simple time to a more complicated world now a question to apunar kihor uporot depend kore a question to apunar ase comparative degree uporot comparative degree Vishwanathan Anand and Sachin Tendulkar are icons who have helped us navigate from a simple time to a so ete ami ki dekhi paisu moi keneke gom palu je etu comparative degree hoy because ete duta shobdo amak help kori ase eta hoi gol from aru eta hoi gol to mane eta homoyak ami an eta homoyar logot compare kori asu আৰু from to যেতে আপোনাৰ তাত থাকে তেন্তে জেনাৰেলি আমি কম্পেয়াৰ কৰি আছো যেতে আমি কম্পেয়াৰ কৰো তেন্তে আমাক কি লাগে দুটা বস্তু দুটা মানুহ দুটা whatever it is যেতে আমি কম্পেয়াৰ কৰো তেতে আমাক কম্পাৰেটিভ ডিগ্ৰীৰ দৰকাৰ পৰে সো therefore এটা সিম্পল টাইম হ'ব নোৱাৰে এটা কি হ'ব লাগিব সিম্পলাৰ টাইম হ'ব লাগিব the correct answer কি হ'ব সিম্পলাৰ টাইম হ'ব সো correct answer is option A Vishwanathan Anand and Sachin Tendulkar are icons who have helped us navigate from a simpler time to a more complicated world. So correct answer ki correct answer is option A. Moving on to the next question. Sentence rearrangement. Acha. So sentence rearrangement or kaam to eta kaam koru ame. A question to apunaloke as a homework likhi lok. Ma sentence to di aso. Acha thik ase thakok. Apunaloke eta kaam korok. This is the last question ঠিক আছে তো last question আপোনাক মই arrangement to কৈ দিম আৰু যেটা মই pdf to দিম আপোনালোকে তাৰে answer to দিব পাৰিব so therefore মোক এবাৰ chatত কক what should be the correct arrangement the Liberal Democratic Party and coalition partner Comito had together secured a 2/3 majority in lower house of the Diet despite the shadow of scandal over Abe ahead of the election Abe's election promises precisely such redemption. As the balance of power in the world at large and in Asia Pacific in particular reconfigures, it is important that Japan, one of the world's most powerful nations, be released from hobbling constraints.
Japan's Prime Minister Shinzo Abe gamble has paid off. Japanese voters decided to choose security over hope, a much hyped new party that hoped to give Abe a run for his money. So prothome to ami introduction sabo lagibo. Introduction ki ete kihor kotha pati ase? Abe's kotha pati ase, and Abe is the Prime Minister of Japan. Asile ita to nai baru, ita to female Prime Minister ahi gol. Aru bar ami dekhi pao bar multiple jagate Shinzo Abe ki ase short form to ase. So hodai apuni rearrangement to saba lagibo full form to kontu statement to ase. Aru full form thaka statement to apunar prothom statement hobo. So correct answer is ete prothom statement hobo introduction or logot je hoise ki ei kotha to ami kihor uporot pati aso. Ei kotha to pata hoise je Japan's Prime Minister Shinzo Abe's gamble has paid off. Gamble eta payoff hoise. Ita ki gamble khelile Prime Minister? Gamble to apunar ki hoise? Gamble hoise the Liberal Democratic Party and Coalition Party Comito had together secured a 2/3 majority in lower house of the Diet despite the shadow of scandal over Abe ahead of the election. So, although there was scandal hua pisoto tekhete aru tehetor coalition party ki koile election to jikile. Simple, election to jikile. So, a apunar ki hobo? A hobo apunar statement number 2. Next apunar ki statement ahibo lage? Next ahibo apunar Japanese voters decided to choose security over hope, a much hyped new party that hoped to give Abe a run for his money. So option E apunar ki hobo? Statement number 3 hoi jabo. Tar pisot apunar 4 aru 5 ki hobo? C apunar 4 hobo. Aru last statement to hobo 5. So therefore yare rearrangement ki hobo? Rearrangement will be DA tar pisot 2 tar pisot 3E tar pisot apunar 3 4 5 C aru B. This will be the arrangement DAECB. ঠিক আছে আৰু ইয়াৰ পিছত অফ কোৰ্স কোৱেশ্চন আমি লাষ্ট ক্লাস বিলাকত যে দেখি পাইছো যে স্টেটমেন্ট নাম্বাৰ 2 কি হ'ব স্টেটমেন্ট নাম্বাৰ 3 কি হ'ব এনে ধৰণৰ কোৱেশ্চন আছে with this we will be ending today's session আজি সেশনটো ইয়াতে আমি শেষ কৰি দিও ইটালৈকে যদি আপুনি লাইক কৰা নাই মই স্টেটমেন্ট কি কয় সেশনৰ মাজত আপোনাক লাইক কৰিবলৈ কোৱা নাই বিকজ সেশনৰ মাজত ধুনিয়াকে আমি পঢ়ি আছিলো আৰু যিমান পাৰো হিমান কোৱেশ্চন কৰিছো যি অকল ষ্টুডেন্টে ইটালৈকে লাইক কৰা নাই প্লিজ ডু লাইক দ্য সেশন যদি আপুনি মই দেখি পাইছো 10টা ক্লাছটোত আপোনালোকে বেছি লাইক নকৰে আৰু হেতু মোৰ মোটিভেশনটো কম হৈ যায় ডিসিপ্লিনটো আছে এই কাৰণে ক্লাছটো লৈ আহি আছো কিন্তু যেটা মোটিভেশন এটা পয়েন্ট অফ টাইমত লাগে সবুকে লাগে আপোনাকো লাগে মুকো লাগে মই আপোনাক মোটিভেট কৰি থাকো আপুনি মুক মোটিভেট কৰি দিয়ক লাইক কৰি কমেন্ট কৰি শেয়াৰ কৰি সাবস্ক্রাইব যদি কৰা নাই সাবস্ক্রাইব কৰি ঠিক আছে সো উইথ দিস উই উইল বি এন্ডিং টুডে সেশন পিডিএফ টো আপুনি ক'ত পাব পিডিএফ টো আমাৰ টেলিগ্ৰাম চেনেলত পাব আমাৰ হোৱাটসঅ্যাপ গ্ৰুপত পাব আৰু যদি আপোনাৰ if you have any kind of social media Instagram আছে বা Facebook আছে তাতেও অনলি কম্পিটিশনক ফলো কৰিব বিকজ তাত আমি কারেন্ট অ্যাফেয়ার্স রিসেন্ট দি থাকো আৰু এটা কথা কৈ দিও যোৱাৰ আগতে এটা কথা শুনি যোৱা যদি আপুনি প্র্যাকটিস কৰিব খুজিছে কি প্র্যাকটিস কৰিব খুজিছে মক টেস্ট তেন্তে আমাৰ এপটো ডাউনলোড কৰিব আৰু এপ ডাউনলোড কৰিব লাগিলে ডেসক্ৰিপশন বক্সতে লিংক দিয়া আছে এই লিংকটো ক্লিক কৰিলে আপুনি এপটো ডাউনলোড কৰিব পাৰিব থ্যাংক ইউ এভৰিवन এন্ড উইল মিট ইন দা নেক্সট সেশন